মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে মই আপোনালোকৰ সন্মুখত অফিচিয়েলি এইটোৱেই ক'ব পাৰোঁ যে যি কন্যা সন্তান কন্যা শিশু সেই কন্যা শিশুৰ লগত যথেষ্ট অত্যাচাৰ কৰা হৈছে আৰু তেওঁৰ গোটেই শৰীৰত বিভিন্ন দাগ আছে অত্যাচাৰ কৰাৰ গুপ্তাংগত দাগ আছে অত্যাচাৰ কৰাত আৰু মেডিকেল লিগেল ৰিপৰ্টত এইটো ক্লিয়াৰলি লিখি দিছে যে সেই কন্যা শিশুটিৰ লগত ছেক্সুৱেল এছল্ট কৰা হৈছে